smiled at them and said she told me so. Hey guys, good morning and welcome back to my YouTube channel. আৰু আজি মই এই ভিডিঅটোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণ গল্পৰাখন দেখুৱাবলৈ চেষ্টা কৰিছো। তো আশা কৰো আপোনালোকৰ সম্পূৰ্ণ ভিডিঅটো চাই ভাল লাগিব। আৰু প্ৰথমতে মই যাম আজি মোৰ মৰমৰ গল্পৰা কলেজখনলৈ। এই ৰাইজ বৰ্তমান আমি আহি পাইছোঁ আমাৰ গল্পৰা কলেজৰ। আৰু গল্পৰা বুলি ক'লে আপোনালোকে নিশ্চয় গম পাব আমাৰ গল্পৰা কলেজৰ কথা প্ৰথমতে আহে। আৰু এইখন কলেজত আমাৰ গল্পৰাৰ বেছিভাগ মানুহে বেছিভাগ মানে বহুতে ইয়াতে পঢ়িছে, ময়ো ইয়াতে পঢ়িছোঁ। তো আহক আমি গল্পৰা কলেজখন চাওঁ। আৰু বৰ্তমান আমি আহি পাইছোঁ আমাৰ গোৱালপাৰাৰ একেবাৰে মাজত থকা আমাৰ পীৰ বাবাৰ এইটোত। আৰু এইটো হিন্দু মুছলিম সকলোৱে আহিব পাৰে। আৰু ইয়াতে কিছুমান নিয়ম আছে, মানে আপোনালোকে জানেই চাগে। তো আহক আমি এইটো চাওঁ। আৰু বৰ্তমান আমি ইয়াৰ পৰা যাওঁ আমাৰ গোৱালপাৰা চহৰৰ আটাইতকৈ বিখ্যাত মন্দিৰটোলৈ। হে ৰাইজ, আৰু বৰ্তমান আমি আহি পাইছোঁ শ্যামাকালী মন্দিৰত। আমাৰ গোৱালপাৰাত এটা বিখ্যাত কালী মন্দিৰ হয় এইটো। আৰু এইটো আছে আপোনালোকৰ ভালুকডুবিত। আৰু মেইনলি এই ঠাইটোক মানে গেন্দেৰা পাৰা বুলি কোৱা হয়। আৰু এইটো ঠাইত আপোনালোকে মঙলবাৰ আৰু শনিবাৰ ইয়াতে বহুত মানুহ হয়, মানে ইয়াতে বহুত জাগ্ৰত মন্দিৰ ন। আৰু বৰ্তমান আমি ইয়াৰ পৰা গৈ আছোঁ আমাৰ গোৱালপাৰা চহৰত থকা একমাত্ৰ ল' কলেজখনলৈ। তো বলক আপোনালোকে সকলোৱে মোৰ বাইকৰ পিছে পিছে আহি থাকক লাহে লাহে। এই ৰাইজ, আৰু বৰ্তমান আমি আহি পাইছোঁ আমাৰ গোৱালপাৰা চহৰৰ ল' কলেজত। আৰু আমাৰ গোৱালপাৰা চহৰত এখনেই ল' কলেজ আছে, সেইখন হ'ল আমাৰ এইখন ল' কলেজ। আৰু এইখন আছে আমাৰ ভালুকডুবিত। আৰু এইখন স্থাপিত হৈছিলে 1987ত। আৰু ইয়াৰ পৰা আমি কদ্দাম যাম আৰু ক'ত আহক। গোৱালপাৰাখন সঁচাকৈ বহুত ধুনীয়া ঠাই হয়। আৰু এইখন ব্ৰিজ নৰনাৰায়ণ সেতুৱে আমাৰ গোৱালপাৰা চহৰখনক ধুবুৰী, বঙাইগাঁও, বৰপেটা আৰু বহুত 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 দূৰৰ ঠাইৰ লগত সংযোগ কৰি ৰাখিছে। আৰু বৰ্তমান আমি আহিছোঁ আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ ডাঙৰ চব্জি মাৰ্কেটখনত। আৰু এইখন আমাৰ তেজপুৰতে মানে আছে এইটো। আৰু ইহঁতে মানে বহুত ধৰণৰ হ'লচেল বা ৰিটেইল বা তেনেকুৱা বহুত কিবা কিবা। তো আহক আমি কেইটামান চব্জিৰ দাম সোধো আহক। এইখনে হ'ল আমাৰ গোৱালপাৰা চহৰত থকা আটাইতকৈ ডাঙৰ চব্জি বজাৰ। আৰু কেইটামান বস্তুৰ দাম এনেই এনেই সুধিলোঁ আৰু ইয়াতে। ইহঁতে ক'লে আলু 15 টকা, পিঁয়াজ 30 টকা, জিকা 20 টকা, আৰু বহুত কিবা কিবি। বৰ্তমান নৰ দিয়ক, পিছত এবাৰ আহিম আৰু। এইরাজ, বর্তমানে আমি আছো একদম ট্রান্সপোর্টের মাঝ মজিদ, মানে আমার গোৱালপাৰা ডিস্ট্রিক্টের একদম মেইন বজার বলে কব গেলে এইখানে। আর আমার ট্রান্সপোর্টটা মানে সকল ধরনের কিন্তু আপনার যাতায়াতের আরম্ভ করে সবজি, শাক পাচলি, এসটিসি, ব্যাঙ্ক সকলবর আপনারা ইয়াতেই পাব। আর এইখানে আপনারা সোনমারির পর আহি পেলে বেশি নয় 8 কিলোমিটার। আর ইয়ার পিছতে আপনারা গোটে গোৱালপাৰা ডিস্ট্রিক্টের চারিওপালে যাব পারি। তো বলক আমি আপনার এই ট্রান্সপোর্ট বজারখান সম্পূর্ণভাবে দেখব। আমাৰ মৰমৰ চহৰখন আপোনালোকে এবাৰ ওপৰৰ পৰা চাওকচোন, কিমান এটা মৰম লাগে। এই ৰাইজ, বৰ্তমান আমি আহিছোঁ আমাৰ গোৱালপাৰা চহৰৰ এখন ডাঙৰ হস্পিটেলত। আৰু এইখন আমাৰ সম্পূৰ্ণভাৱে চৰকাৰী হয়। আৰু এইখন চিভিল হস্পিটেলত আপোনালোকে 200খন বেডৰ ফেচিলিটি আছে। আৰু ইয়াতে সৰু ডাঙৰ সকলো ধৰণৰ বেমাৰে আপোনালোকে চিকিৎসা কৰিব পাৰে। আৰু এইখন আমাৰ গোৱালপাৰা চহৰৰ একেবাৰে মাজমজিয়াত আছে। তো ইয়াতে বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে ইয়াতে চিকিৎসা কৰিবৰ কাৰণে। বৰ্তমান মই ইয়াৰ পৰা সোনকালে সোনকালে ওলাই যাওঁ, নহ'লে আমাক ধৰি কেনে ইয়াতে ক'ভিড ক'ভিড টেষ্ট কৰিলে বহুত জামেলা হ'ব। তো বলক বলক। এই ৰাইজ, আৰু বৰ্তমান আমি আছোঁ আমাৰ পাহাৰটোলাত। আৰু আপোনালোকে সকলোৱে জানে আমাৰ এই পাহাৰটোলাটো বহুত বহুত বহুতে বেছি ধুনীয়া হয়। আৰু আজিলৈকে মানে বাহিৰৰ পৰা যিমান মানুহ ইয়াতে ফুৰিব আহিছে, মানে এইটো ঠাইত এবাৰ হ'লেও সকলোৱে আহিছে। তো আহক আমি সম্পূৰ্ণ পাহাৰটোলিখন এবাৰ চাওঁ।
হেই রাইজ, বর্তমানে আমি ভাবিছো আমার গোলপাড়া চহৰৰ একেবাৰে ডাঙৰ ৰেল ষ্টেচন, আৰু এইটো ৰেল ষ্টেচন সঁচাকৈ বহুত বিজি ৰেল ষ্টেচন হয় আৰু ইয়াতে ডেইলি 40-50 ট্ৰেইন নিশ্চয় অহা-যোৱা কৰে। কিন্তু বৰ্তমান ইয়াতে দুটাকৈ ৰেল লাইন আৰু বঢ়াই আছে, মানে বহুত বিজি হৈ গৈছে বৰ্তমান, আৰু বৰ্তমান দুখন ট্ৰেইন মানে একেলগে অহা-যোৱা কৰিব পাৰিব। আৰু ইয়াৰ পৰিৱেশটো সঁচাকৈ বহুতেই বেছি ধুনীয়া, আৰু এইফালে চাওক আমাৰ ইণ্ডিয়াৰ ফ্লেগখন কিমান ধুনীয়াকৈ উৰি আছে। তো চাই যাওক, চাই যাওক, চাই যাওক, কিমান আৰু তলৰ পৰা চাই থাকিম, অলপমান ওপৰৰ পৰা চাওকচোন আমাৰ মৰমৰ গোৱালপাৰাখন। হেই ৰাইজ, আৰু বৰ্তমান আমি ভাবিছোঁ আমাৰ গোৱালপাৰা চহৰৰ কেন্দ্ৰীয় বিদ্যালয়ত, আৰু এইখনক মানে শ্বৰ্ট ফৰ্মত কে বি বুলিও কোৱা হয়, আৰু বহুতো ফেমাছ স্কুল এইখন। আৰু এইখন স্কুল স্থাপিত হৈছিলে 2007 চনত, আৰু এইখন স্কুলক মানে হিন্দী ভাষাটো বেছিকৈ চলে। তো আবি হাম হে কেন্দ্ৰীয় বিদ্যালয়ৰ সামনে, আৰু এতিয়া আমি আমাৰ ওচৰতে আছে মানে পোষ্ট অফিচটো, আৰু অসমৰ ভিতৰত প্ৰথম পোষ্ট অফিচ আমাৰ গোৱালপাৰা চহৰতে। তো সেই পোষ্ট অফিচটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো বলক আমি দৌৰিয়ে যাওঁ পোষ্ট অফিচটোৰ ওচৰত। হেই ৰাইজ, আৰু বৰ্তমান আমি আহি পাইছোঁ আমাৰ পোষ্ট অফিচটোত, মানে আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ পোষ্ট অফিচটো, আৰু এইটো পোষ্ট অফিচ অসমৰ ভিতৰত প্ৰথম পোষ্ট অফিচ। তো আপোনালোকে জানে নিশ্চয় আচৰিত হৈছে বস্তুটো, আৰু ময়ো আচৰিত হৈ গৈছোঁ, মানে আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টত মানে প্ৰথম পোষ্ট অফিচ গোটেই অসমৰ ভিতৰত, আৰু এইটো পোষ্ট অফিচ স্থাপিত হৈছিলে মানে ইনগ্ৰেশ্যন কৰিছিলে, মানে উদ্ঘাটন কৰিছিলে আৰু 1983ত, বহুত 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 আগৰ কথা। তো বৰ্তমান আমি ইয়াৰ পৰা গজাম এই বোম জেগাত যাম। বলক বলক বলক, আগতে প্ৰেম পত্ৰ দিবৰ কাৰণে এইটোৱে ব্যৱহাৰ হৈছিলে, এইটোৱে সব কিছু। হেই ৰাইজ, আৰু বৰ্তমান আমি যিখিনি ঠাইত আছোঁ সেইখিনি ঠাইক মানে বৰ বজাৰ বুলি কয়, আৰু বহুতে এইখিনি ঠাইক পুৰণি বজাৰ বুলিও কয়। আৰু মই আপোনালোকক সম্পূৰ্ণ গোৱালপাৰা ঠাইটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ ভিডিঅ' ভাল আছে লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক, আৰু যোনে যোনে মোৰ চেনেল নতুন হয় সেই ছাবস্ক্ৰাইব কৰক। আৰু বাহিৰত মানে যোনে যোনে এইটো ভিডিঅ' চাই আছে, তো আশা কৰোঁ এইটো ভিডিঅ' চোৱাৰ পিছত সিহঁতে গোৱালপাৰা এবাৰ হ'লেও আহিব ইচ্ছা কৰিব চাগে। আৰু মোৰ গোৱালপাৰাখন এনেও বহুত ধুনীয়া হয়, মানে একদম প্ৰাকৃতিক পৰিৱেশেৰে ভৰা, একদম বহুত কিবা কিবি। তো আপোনালোকে নিশ্চয় দেখাবলৈ। আৰু টিল দেন টাটা বাই বাই, টেক কেয়াৰ, আশা কৰোঁ।